কবিতাৰ শিৰোনাম মনৰ দাপোন। কবিতা, তুমি কেৱল মাত্ৰ মোৰ কবিতা নহয়, তুমি মোৰ অন্তৰৰ দাপোন। তোমাৰ সহযোগতে মই সদায় মনৰ ভাৱ প্ৰকাশ কৰোঁ। তুমি সদায় মোৰ অন্তৰৰ বন্ধকণত আবদ্ধ। তোমাৰ সহযোগতে মন মোৰ উৎফুল্লিত। মোৰ অকলশৰীয়া সময়ত সংগী তুমি, আনন্দৰ সময়ত হাঁহিৰ খৰাক তুমি। কবিতা, তুমি আৰু মই দুয়ো একেলগে পাহাৰ বগাই যাম। তোমাৰ হাতত হাত ৰাখি মই যাম সৌ উচ্চ শীৰ্ষলৈ। তুমি মোৰ মাজত সদায় জীয়াই থাকিবা। কিন্তু যিদিনা মই পৃথিৱীৰ পৰা বিদায় ল'ম, সেইদিনা মই তোমাৰ মাজত জীয়াই থাকিম। কবিতা, তুমি আজি মোৰ দাপোন, তোমাৰ মাজেৰে মই জীয়াই থাকিম আজীৱন।